মাই চ্যানেল। সো আজি আকৌ এটা ৰবিবাৰ এটা সুন্দৰ ঠাইলৈ আহিছে। এটা সুন্দৰ ঠাইৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সো ঠাইখন দেখুৱাওঁ, আপোনালোকে চাওক, ঠাইখন উপভোগ কৰক। ক'ত আছোঁ আপোনালোকে গেছ কৰিব পাৰিছে চাগে। এখন হ'ল ব্ৰহ্মপুত্ৰ ভৰালৈ, তাৰ পাৰে পাৰে আজি আহিছোঁ অলপ ফুৰিবৰ কাৰণে। একদম নিচেই পাৰত আছে, একদম কাষতে আছে পাৰত। খুব সুন্দৰ ঠাই, এইফালে নদীখন বৈ গৈছে, এইফালে এখন পাহাৰ আছে ধুনীয়াকৈ, তাতে মানুহ বসবাস কৰে। আৰু এইফালে এখন ৰাস্তা আছে, এইফালে এটা হাইৱে' আছে, এইফালৰ গাড়ী অহা যোৱা কৰে। বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ এই ঠাইখনলৈ, তো আজি আহিলোঁ। খুব সুন্দৰ প্লেচ, আৰু আজি ইমান ৰ'দো নাই, চ' ৱেডাৰটো খুব ধুনীয়া। চাওক একেবাৰে কাষলৈ আহিছোঁ, খুব ধুনীয়া ঠাই। চ' আজি অলপ টাইম ইয়াতে ৰ'ম, ইয়াতে অলপ টাইম ৰৈ অলপ পঢ়িম, অলপ ঠাইখন উপভোগ কৰিম ইয়াতে আজি। আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা লাগিছে ঠাইখন চাই পেলাই। মইতো খুবেই উপভোগ কৰিছোঁ, কিন্তু আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব। একেবাৰে পাৰত আছোঁ, খৰালি আহিলে কেনেকুৱা লাগে নাজানো, কিন্তু এইটো বাৰিষাৰ সময় যিহেতু পূৰা পানী ভৰি আছে পূৰা নদীখন, এইফালে পাৰ দেখাই নাপায়। ওফালে পাৰ, চ' ফ্ৰেণ্ডসকল আজি ভিডিঅ'টো ইয়াতে সামৰিলোঁ। বিশেষ একো দেখাব লগা নাই, কিন্তু এই নদীখনে আছে আৰু কাষতে এই পাহাৰখন আছে। চ' সদায় গধূলি বা ৰাতিপুৱা ইয়াতে মানুহ ফুৰিবলৈ আহে, ধুনীয়াকৈ ইয়াতে আউটিং কৰে, খুব সুন্দৰ ঠাই হয়। ইয়াতে আউটিং কৰিবৰ কাৰণেও ভাল নদী পাৰে পাৰে, কিন্তু সাৱধান, নদীৰ একদম কাষলৈ নগ'লেই হ'ল, কাৰণ নদী একদম কাষতে আছে, একদম নদীৰ পানী। তেন্তে আজিলৈ মোৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ, বাই বাই।